আপনি যদি মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই তেনেহলে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি বেল আইকনটো প্রেস কৰি দিব আৰু আপুনি যদি অলৰেডি মোৰ চেনেলটো সাবস্ক্রাইব কৰি থৈছে তেনেহলে থ্যাংক ইউ সো মাচ দিল্লীৰ ন্যায়িক সেৱা পৰীক্ষাৰ বাবে অৰ্হতা সম্পন্ন প্ৰাৰ্থীৰ পৰা আবেদন বিচৰা হৈছে ইয়াত খালি পদৰ সংখ্যা উল্লেখ কৰিছে 50টা ইয়াত শিক্ষাগত অৰ্হতা বা এডুকেশ্যন কোৱালিফিকেশ্যন উল্লেখ কৰিছে স্বীকৃতিপ্ৰাপ্ত বিশ্ববিদ্যালয়ৰ অধীনত আইনৰ স্নাতক ডিগ্ৰীধাৰী আবেদনৰ মাচুল উল্লেখ কৰিছে সাধাৰণ শ্ৰেণীৰ প্ৰাৰ্থীৰ বাবে 1000 টকা লাগিব SC ST আৰু শাৰীৰিকভাৱে অক্ষম প্ৰাৰ্থীৰ বাবে 200 টকা লাগিব আবেদন গ্ৰহণ কৰাৰ শেষ তাৰিখ হৈছে 22 ডিচেম্বৰ বৰ্তমানে আবেদন চলি আছে এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 22 ডিচেম্বৰ আৰু সবিশেষ জানিবৰ কাৰণে আপুনি অফিচিয়েল ৱেবছাইট দিল্লী হাইকোৰ্টৰ অফিচিয়েল ৱেবছাইটত গৈ ভিজিট কৰি এডভাৰ্টাইজমেণ্টখন ডাউনলোড কৰি ল'ব পাৰে নাইবা মই ডিছক্ৰিপশ্যনত এই অফিচিয়েল ৱেবছাইট মানে www.dillihighcourt.nic.in এই ৱেবছাইটৰ লিংক মই দি দিম আৰু অফিচিয়েল এডভাৰ্টাইজমেণ্টখনৰ লিংকো মই দি দিম আবেদন কৰাৰ পূৰ্বে অফিচিয়েল এডভাৰ্টাইজমেণ্টখন ভালদৰে ডাউনলোড কৰি পঢ়ি ল'ব আজিৰ ভিডিঅ'টো ইমানেই ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ ছ' মাছ আৰু ভিডিঅ'টো যদি ভাল লাগে প্লিজ এটা লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ ছ' মাছ